পেশাত এজন গাড়ী মেকানিক, দেউতাকৰ সপোন পূৰণ কৰিবলৈ তেওঁ অক্লান্তভাৱে কাম কৰি এখন হেলিকপ্টাৰ নিৰ্মাণ কৰি আছে। অনুমতি লাভ কৰিলেই আকাশত উৰিব হেলিকপ্টাৰখন। দেউতাৰ সপোন আছিল হেলিকপ্টাৰত উঠাৰ, কিন্তু টকাৰ অভাৱত হেলিকপ্টাৰ চলিব নোৱাৰিলে। এতিয়া পুত্ৰই দেউতাকৰ সপোন পূৰণৰ বাবে হেলিকপ্টাৰ নিৰ্মাণ কৰিছে। পিতৃৰ সপোন পূৰণৰ বাবে পুত্ৰই নিৰ্মাণ কৰা হেলিকপ্টাৰৰ ঘটনা কৰিমগঞ্জ জিলাৰ বদৰপুৰৰ নয়াটিলা গাঁৱৰ ল'ৰা মদন ৰায় ওৰফে অভি, পেছাত গাড়ী মেকানিক আৰু দুবছৰ ধৰি হেলিকপ্টাৰ নিৰ্মাণৰ বাবে অক্লান্তভাৱে কাম কৰি আহিছে। অভিয়ে প্ৰথমখন হেলিকপ্টাৰত নিৰ্মাণত ব্যৰ্থ হ'লেও পিতৃৰ সপোন পূৰণৰ বাবে অক্লান্তভাৱে আগবাঢ়ি গ'ল। এজন অসুস্থ পিতৃয়ে সপোন দেখিছে যে তেওঁৰ পুত্ৰই এদিন সফল হ'ব। প্ৰথমতে সফল নহ'লেও পুত্ৰই পিতৃৰ সপোন পূৰণ কৰিব শপত লৈছে অভিয়ে। কিছুদিন আগতেও অভি হেলিকপ্টাৰে ট্ৰায়েল ৰান দিছিল। চৰকাৰৰ পৰা অনুমতি পালেই অভিয়ে নিজেই হেলিকপ্টাৰখন আকাশত উৰুৱাব। কিন্তু হেলিকপ্টাৰখন সম্পূৰ্ণ কৰিবলৈ দুমাহৰ পৰা চাৰিমাহ সময় লাগিব পাৰে। আমি হেলিকপ্টাৰৰ কিছু কাজ দেখাই মোক, তাৰ আগে এটা কথা আমি শ্বেয়াৰ কৰতাম চাই, যে আমি এমন এটা গাড়ী মানে বনাইতাম চাই আৰু, যে গাড়ীটাৰ নাম হৈছে টাৰ্জান গাড়ী। আৰু টাৰ্জান গাড়ী আপোনাৰ চবে দেখছোঁ। আৰু একচুৱেলি আমি টাৰ্জান যেটা গাড়ী বনাইতাম চাই আৰু, কিছুটা টাৰ্জান ডিজাইন থাকিব। আৰু একচুৱেলি আমি সাধাৰণ এজন মেকানিক,